দেৱালী পোহৰৰ উৎসৱ আজি দুটা বছৰেই এই উৎসৱ পালনৰ পৰা বিৰত থাকিব লগা হৈছিল কিন্তু এইবাৰ গুঞ্জন মন্তেশ্বৰী বিদ্যালয়ৰ সকলো অভিভাৱিকাই আদৰণি কৰিলে বিদ্যালয়ৰ আন্তঃভাগ অন্তভাগত ভিন্ন ৰঙেৰে আল্পনা অংকন কৰি পুনৰ একতাৰ জৰিয়তে বন্ধাৰ এটা সুবিধাৰ সুযোগ সকলোৰে ডুমডুমাৰ পৰা অনামিকা দাস গুপ্তাৰ ৰিপ'ৰ্ট আছাম ফ দেৱালীটো কেনেধৰণে আদৰণি কৰোঁ সেইটো ভাবিয়েই আজিৰ ভিতৰত স্কুলৰ ভিতৰত ক্লাছৰ ভিতৰত আমি দিলোঁ হেৰিয়াক আল্পনা আঁকিবলৈ দিছোঁ অভিভাৱক অভিভাৱকাসকলে আল্পনা আঁকিছে চাৰিটা গ্ৰুপত আৰু শিশুসকলকো এনেই সময়টো অপচ্য নকৰি তেওঁলোকক আমি আচলতে কি হয় মাকবিলাকে কিবা এটা কৰিলে ল'ৰা ছোৱালীক আমনি কৰিব ঘৰত থাকিলেওতো আজি স্কুল বন্ধ দিবতো নোৱাৰোঁ এনেকৈ গতিকে সিহঁতক আমি বাহিৰত ক্লাছটো কৰি আছোঁ আৰু মন্তেশ্বৰ স্কুলৰ এটা পৰিৱেশ এটা সদায় সংগীত মাধ্যমেৰে আমাৰ ল'ৰা ছোৱালীক পঢ়োৱা হয় গতিকে সেই মাধ্যমবিলাক ব্যৱহাৰ কৰি আমি আজি বাহিৰৰ পৰিৱেশত প্ৰকৃতিৰ লগত মানে সংযোগ কৰি ল'ৰা ছোৱালীখিনিক আজি বাহিৰত ক্লাছ কৰি আছোঁ মই ভাবিলোঁ কেনেকৈ আমি আমাৰ একতাটো আনিব পাৰোঁ সেইকাৰণে আমি ভাবিলোঁ যে আমাৰ গাৰ্জেনখিনিক লৈ আমি কিবা এটা অনুষ্ঠান আয়োজন কৰোঁ আৰু ল'ৰা ছোৱালীবিলাকেও ল'ৰা ছোৱালীবিলাকেও মানে গম পাব যে আমি মানে ৰংগোলী বা দেৱালী কি তেওঁ কণ কণ শিশুসকলবিলাক বুজি নাপায় সেইকাৰণে আমি এটা অনুষ্ঠান কৰিলোঁ যিটো অনুষ্ঠানত গোটেই অভিভাৱকসকল লৈ আজি আল্পনা আঁকাৰ এটা অনুষ্ঠান আয়োজন কৰা হৈছে প্ৰতিযোগিতা বুলিয়েই নহয় আল্পনা আঁকিব প্ৰতি চাৰিটা গ্ৰুপ বনাই দিয়া হৈছে গাৰ্জেনসকলৰ মাজত আৰু সেই উদ্দেশ্যে আজি স্কুলৰ ভিতৰতে গুঞ্জন মন্তেশী প্ৰি স্কুলৰ ভিতৰতেই অনুষ্ঠানটো হৈ আছে আৰু ক্লাছটো বন্ধ কৰা নাই ক্লাছ বাহিৰত চলি আছে মানে উপলক্ষে বাইদেৱে আমাক এয়া হেৰি কৰিব লাগে কি ৰংগোলী আঁকিব দিছে আমি চবেই মিলি মেলি কৰিছোঁ আৰু ভাল লাগিছে কৰি আমাৰ ভালেই লাগিছে আমি আগতে কৰি পোৱা নাই বাৰু ইয়াতে আমি এয়া চবেই শিকাই দিছে কৰিছোঁ আৰু বাইদেৱে আমাৰ সকলো কাৰণে মানে এটা কি বুলি ক'ম আৰু প্ৰগ্ৰেম ৰাখিছে কিন্তু আমাৰ সকলোৱে বৰ ভাল লাগিছে আমি মিলিজুলি চবে একেলগে কৰিছোঁ আৰু মানে ইয়াত কোনো বিভেদ নাই চবে যি পাৰিছে মনৰ পৰা যি আহিছে ধুনীয়াকৈ মিলিজুলি কৰিছোঁ কি হৈছে নাজানো আৰু চেষ্টা কৰিছোঁ চবে কিবা এটা কৰিবলৈ আৰু কৰি বিৰাট ভাল লাগিছে আমাৰ মনটো ভালে দীপাৱলী উপলক্ষে আৰু সকলোলৈকে আমি ইয়াৰ দ্বাৰাই মানে দীপাৱলীৰ শুভেচ্ছা জাতিছিলোঁ